স্বাগতম জনাইছোঁ মাজুলী আৰু যোৰহাট সংযোগী ফেৰী সেৱাৰ টিকট কিদৰে আপোনালোকে ইণ্টাৰনেটৰ মাধ্যমেৰে অনলাইনত ল'ব পাৰিব বা অনলাইনত টিকেট বুকিং কৰিব পাৰিব আজিৰ ভিডিঅ'টোত তাকেই আপোনালোকক দেখাম যিসকলে জানে তেওঁলোকৰ কাৰণে ভিডিঅ'টো নহয় তেওঁলোকে যাতে ভিডিঅ'টো নাচায় তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া মাজুলী আৰু যোৰহাট সংযোগী ফেৰী সেৱাৰ টিকট মোবাইল ব্যৱহাৰ কৰি যদি ৱেবছাইটৰ জৰিয়তে অনলাইনত কাটিব বিচাৰে বা অনলাইনত ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকক গুগল ক্ৰম বা অপেৰা মিনিৰ দৰে এটা বাউচিং এপ বা এপ্লিকেশ্যনৰ প্ৰয়োজন হ'ব এই এপ বা এপ্লিকেশ্যন হৈছে একো একোটা ছফ্টৱেৰ যাক মোবাইলত ব্যৱহাৰ কৰিব পাৰি আৰু এই গুগল ক্ৰম বা অপেৰামিনিৰ দৰে এই এপ্লিকেশ্যনকেইটা হৈছে এটা ৱেব ব্ৰাউচাৰ য'ত আপোনালোকে ইণ্টাৰনেটত বিভিন্ন তথ্য চাৰ্চ কৰিব পাৰিব বা বিচাৰিব পাৰিব যাৰ কোনোবা এটা আপোনালোকে গুগল প্লে' ষ্ট'ৰ পৰা ডাউনলোড কৰি ল'ব ডাউনলোড হোৱাৰ পিছত এতিয়া ইনষ্টল হ'ব অ'পেন কৰিব এনেকুৱা এটা পেজ বা পৃষ্ঠা দেখা পাব আৰু তাত গৈ আপোনালোকে চাৰ্চ কৰিব এ এছ আই ডব্লিউ টি গুগলত ছাৰ্চ কৰিব অলপ তললৈ আহিব আৰু দেখা পাব ইণ্ডিয়ান ৱাটাৰ ট্ৰাঞ্চপৰ্ট আছাম তাত ক্লিক কৰিব তাৰপিছত এইখন পেজ খোল খাব কি নীতি নিৰ্দেশনা দিয়া আছে আপোনালোকে ভালদৰে তললৈ আহি চাই ল'ব সকলোখিনি ইয়াত দিয়া আছে বা পঢ়ি ল'ব সকলোৱে আৰু এই ৱেবছাইটৰ পৰাই আপোনালোকে এণ্ড্ৰইড মোবাইলৰ কাৰণে এটা এপ্লিকেশ্যন আছে বা ছফ্টৱেৰ আছে সেইটো ডাউনলোড কৰি ল'ব পাৰিব আৰু তিনিটা তলত গৈ আপোনালোকে সেইটো ডেস্কটপ ছাইট কৰি ল'ব তেতিয়া আপোনালোকৰ সুবিধা হ'ব যিখিনি ষ্টেপ আছে বা প্ৰক্ৰিয়া আছে সেইখিনি কৰাত সুবিধা হ'ব আপোনালোকৰ আৰু তললৈ আহিলে এইটো আপোনালোকে দেখিবই অনলাইন ফেৰী টিকেট বুকিং এপ আৰু এই ডাউনলোডত এপিকে টিপি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব আৰু মোবাইলত ইনষ্টল কৰি ল'ব পাৰিব এই কথাখিনি আপোনালোকক কৈ দিছোঁ কোন তাৰিখে যাব এইটো চিলেক্ট কৰিব আৰু যদি আপোনালোক অফাৰমুখৰ পৰা নিমাতিলে যায় তেতিয়া চ'ৰ্চ লোকেশ্যন হ'ব অফাৰমুখ ডেষ্টিনেশ্যন লোকেশ্যন হ'ব নিমাতী বুকিঙৰ টিকট ক্লিক কৰিব আৰু এইটো পেজ খোল খাব আৰু ইয়াত যি লিখা আছে এণ্ড্ৰ'ৰ মোবাইল নাম্বাৰ তাত আপোনালোকৰ নিজৰ মোবাইল নাম্বাৰো দিব ইয়াত লিখি দিব আপোনালোকৰ নিজৰ মোবাইল নাম্বাৰটো আৰু তলৰ এইটো ফটো ল'ৰাজে দেখিছে এইটো হৈছে এটা কেপচাকোড ইয়াত আছে টুৱেণ্টি থ্ৰী প্লাছ থ্ৰী ইয়াত হ'ব টুৱেণ্টি ছিক্স ৱেবছাইটটো খুলিব সকলোৰে কাৰণে এইটো বেলেগ বেলেগ হ'ব কেপচাকোডটো আৰু চেন অ' টি পি কৰিব নেক্সট আৰু আপোনালোকলৈ যোনটো অ' টি পি আহে আৰু ইয়াত টাইপ কৰি ভেৰিফাইন প্ৰচিড ক্লিক কৰিব এইটো পৃষ্ঠা খোল খাব আৰু ডিপাৰেচাৰ ডেট চ'ৰ্চ লোকেশ্যন ডেষ্টিনেশ্যন লোকেশ্যন এইটো আকৌ আপোনালোকে চেঞ্জ কৰি ল'ব পাৰিব কেতিয়া যাব কোনফালৰ পৰা কোনফালে যাব নিমাতী ঘাটৰ পৰা যদি অফলামুখ আহে তেতিয়া চ'ৰ্চ লোকেশ্যন হ'ব নিমাতী আৰু ডেষ্টিনেশ্যন লোকেশ্যন হ'ব অফলামুখ আপোনালোক কোনখন জাহাজত কিমান সময়ত যাব সেইটো চিলেক্ট কৰি ল'ব যদি অনলাইনৰ আসনবোৰ সম্পূৰ্ণ হৈ নাযায় বা খালী থাকিলে যিমান সময়ত ফেৰীখন ঘাটৰ পৰা যাব আৰু দুঘণ্টা আগলৈকে আপোনালোকে অনলাইনত টিকেট ল'ব পাৰিব বা টিকেট কাটিব পাৰিব আৰু ইয়াত য'ত পেচেঞ্জাৰ লিখা আছে পেচেঞ্জাৰ ছাইডৰ এড দেখিছে এডত ক্লিক কৰিব ক্লিক কৰি আপোনালোকৰ নাম ঠিকনা বয়স ফোন নম্বৰ এই সকলোখিনি দি দিব জানিবই ইমানো ডাঙৰ নহয় য'ত নেম লিখা আছে তাত নাম দিব কেটেগৰী এডাল চাইল্ড এইবিলাক আছে ছিনিয়ৰ চিটিজেন তাত চিলেক্ট কৰি ল'ব আপুনি কি হয় আৰু বয়সটো দিব বয়সত আৰু ণ্টলি এবুল্ড নে কি সুধিছে আপুনি শাৰীৰিকভাৱে সক্ষম নেকি সুধিছে যদি হয় তেতিয়া য়েছ দিব নহ'লে নৌ দিব য়েছত আপোনাৰ নিজৰ ঠিকনা দিব তাৰপিছত ছাবমিট কৰি দিব যান বাহন যদি নিয়ে তেতিয়া ভেৰিকলছত যাব ভেৰিকলছত গৈ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰো লিখিব আৰু ভেৰিকুলছ নেম কি হয় আপোনাৰ গাড়ীখনৰ নাম মডেলটো দিব চাইকেল নে মটৰ চাইকেল সেইটো দিব তাৰপিছত ছাবমিট কৰি দিব আৰু যদি কিবা বস্তু নিব লগা আছে অৰ্ডাৰ আইটেমছ তাত এড কৰিব এড কৰি কি বস্তু আনিছে লিখি দিব আৰু কিমান পৰিমাণৰ আনিছে মই এনেই দেখুৱাইছোঁ আপোনালোকক এনে চিপছ গুলিয়ে দি দিছোঁ আৰু ইণ্টাৰনেটত এই সুবিধাটো লোৱাৰ কাৰণে আপোনালোকক এটকা বা দুটকা কিবা এটা ল'ব সেইটো তাৰপিছত আপোনালোকে ইয়াৰ বিলখন আহিছে দেখিছে ইয়াৰ মেক পে'মেণ্ট টিপিব মেক পে'মেণ্টত টিপি আপোনালোকে ইয়াত বহুতখিনি অপশ্যন আছে কাৰ্ডৰ জৰিয়তে পাৰিব পে'টিএম পাৰিব গুগল পে' পাৰিব নেট বেংকিং পাৰিব ৱালেট তাত গৈ ফোনপে' বা যিকোনো ধৰণৰ এপৰ জৰিয়তে পাৰিব মই এতিয়া কাৰ্ড পে'মেণ্ট কৰি দেখাওঁ বাৰু কাৰ্ড পে'মেণ্টৰ জৰিয়তে কৰিলে বেছি সহজ হয় কাৰ্ডৰ নাম্বাৰ দিব আৰু এক্সপায়াৰ ডেট নাম্বাৰৰ চি ভি ভি নাম্বাৰ মানে আপোনাৰ কাৰ্ডখনৰ পিছফালে যোনটো নাম্বাৰ আছে সেই নাম্বাৰটো দিব তাৰপিছত নামটো লিখিব বা নিজৰ কাৰ্ড ব্যৱহাৰ কৰি যদি কৰিছে তেতিয়া নিজৰ নামটো লিখিব নহ'লে যদি বেলেগৰো কৰিছে তেতিয়া বেলেগৰো লিখিব তাৰপিছত প্ৰচিদ কৰি দিব প্ৰচিড কৰাৰ পিছত আপোনাৰ বেংকত যোনটো মোবাইল নাম্বাৰ দি থোৱা আছে কাৰ্ডখনত লগত জড়িত তালৈ এটা অ' টি পি যাব অ' টি পিটো তাত দি দিব তাৰপিছত ভিউ টিকেট কৰিব এইটো পেচ আহি যাব আৰু তাৰপিছত টিকেটটো ডাউনলোড কৰি ল'ব হৈ যাব আৰু ভিডিঅ'টো ইমানেই আছিল ধন্যবাদ